মাংস দুপিচ মান থৈ দিছিলে কুখলেৰে ইয়াৰ পৰা লৈ গৈ খাইছেগে দেখিছেনে সেইফালে হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ সকলোকে, মই কল্যাণী। গাইজ, আজি আমি জাজিমুখত খানা খাম। তো আজি মানুহ আহিছে আৰু মই আগতীয়াকৈ আহিলোঁ আৰু মই ভনীহঁতৰ ঘৰতে আছোঁ। আৰু আজি দিনটো কি হয় আপোনালোকক মই গোটেইখিনি দেখাম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। চ' গাইজ, ভিডিঅ' ষ্টাৰ্ট কৰোঁ। আৰু মই আজি অকলে অকলে আহিছোঁ, এই হেৰি তিনিঘৰীয়াৰ পৰা আহিছোঁ। কেনেকৈ আহিছোঁ আপোনালোকক ফাৰ্ষ্ট টাইম মই দেখাই লৈছোঁ হা, কাৰণ অৰণ্যৰ মাজত মই অকলে আহিছিলোঁ। আমাৰ ভাইটিক থ'বলৈ গ'লোঁ, ইমান অহংকাৰী সি মোক নথলে, জানেনে গাইজ। হে গাইজ, মই ঘৰৰ পৰা ভাত খাই আহিছিলোঁ, কিন্তু আকৌ ইয়াত খাব কৈছে। তো অকণমান খাই লওঁ। এয়া আমাৰ চকুলৰ নিচিনা, হাই কৈ দিয়া, হাই। আৰু কয় আকৌ মোৰ বিষয়ে অলপমান, কৈ দে কৈ দে, আজি কি কৰিম আমি কল্যাণীক চাই থাকিম আৰম্ভণিৰ পৰা শেষ হ'ল। তহঁতি চব কৰিবি কাম গাইজ। এয়া চাওক, কপিল আৰু ডিচি আমাৰ কেৰাহী চেৰাহী লৈ গৈছে আৰু মই আগে আগে গৈ আছো। মই মিনিষ্টাৰ নহয় জানো গাইজ, সেইকাৰণে একো হাত মে কুচ ভি নেহি হে, ইছিলিয়ে মোবাইল কো লেকে যা রহা হুঁ। হ্যাঁ, অ মোবাইলটো আছে মোৰ। হাই নমস্কাৰ, আজি আমি আহি আছোঁ, এয়া মোৰ ফ্ৰেণ্ড হয়, ইভাগে ভণ্টিও হয়, এয়া আমাৰ কল্যাণী। আজি আমাৰ এই সৰুভাগে আজি খানা এটা আয়োজন হৈছে আপোনাৰ জাজিমুখ, আপোনাৰ টিয়কতে, টিয়কৰ পৰা অকণমান সোমাই আহিব লাগে, বহুত ধুনীয়া জেগা, আপোনালোকে আহিব পাৰে। এতিয়া পিকনিক প্লেচ হয়, আগলৈ গৈ থাকক, চাই যাব। আমি এতিয়া বৰ বেলেগ ধুনীয়া জেগা এটাত গৈ আছোঁ, আজি ভিডিঅ'টোতো বহুত ধামাকা হ'ব, খানা হ'ব, আপোনাৰ গাহৰি হ'ব, গাহৰি বইল কৰি পুৰিম, তাৰপিছতে ব্ৰইলাৰ চিকেন আছে, বইল কৰি পিনি পুৰিম, চাই যাব আপোনালোকে ভিডিঅ'টো কেনেকুৱা হৈছে। বাকী ইয়াৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব এণ্ড লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। ৱেলকাম টু মাই, হে গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। এই বলিয়াটোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বিন্দা, মই আইলাইনাৰ বেয়া হলে। নমস্কাৰ গাইজ, 2023 বৰ্ষৰ নৱবৰ্ষৰ কি 2023 হয় না, এইবেলি আমি জাজিমুখত এটা ডাঙৰ পিকনিক স্পট বনাম বুলি ভাবিছিলোঁ, কিন্তু এইবেলি নহ'লে। আমি 24th আমি বনাম বুলি ভাবি আছোঁ টি এম পি কে ফালৰ পৰা। আজি আমি খানা খাম তিয়ক আঞ্চলিক সমিতিয়ে। গাহৰি আছে, ছাগলী আছে, ব্ৰইলাৰ আছে, ৰঞ্জনে চোলা নুখুলিলে হয়। ধন্যবাদ ৰঞ্জন দাদা আৰু হিজৰা, ৰঞ্জন দাদা আৰু হিজৰা হয় গাইজ। মোৰ এতিয়া একাউণ্টত 600 টকা এটা সোমাইছে দেই, মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক, মই গাহৰি মাংস বাকী দিছিলোঁ, 600 টকা সোমালে আজি ইউটিউব কৰি কৰি। আজি মোৰ প্ৰথমটো ইউটিউব চেনেলৰ পইচা সোমাইছে গাইজ। মোৰ চেনেলটো হৈছে কুশল ফুড ব্লগ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই লিংকটো আপোনালোকৰ কল্যাণী চেনেলৰ ভিডিঅ'ৰ তলত। আৰু মই আজি অকলে খাম, ৰাইচ বেয়া নাপাব, মোৰ লগত সেইজনী সহযোগ কৰিব, মোৰ মামো হয় যে। একেলগে আৰু এইফালে প্ৰেৰণ
মিচিং নাগাম হৃদয় নলুকে ইউটিউব চেনেল নাম নলাক্রাইব বিলা এ মহেন্দ্র দাদা রামপুরের হয় দে কুশল মিলি সোনারী মিচিং গাঁও রঞ্জন দাদা নন্দনপুর কবিল মিলি আলিমুর মিচিং গাঁও দেবজিৎ দাদা জপং গাঁও আর এয়া পুলু ঔগুড়ি মিচিং গাঁও আমার ডিসি ঔগুড়ি মিচিং গাঁও জানটু জপং গাঁও আর মহেশ দাদা লক্ষীবাড়ী জিনা দাহ রূপহিমু শিবসাগর আর এয়া বর্মথাউরি আর এজনী কলে গল পলালে মিস কল্যাণী মিলি আলিমুর মিচিং গাঁও বর্তমান মুখালনী বাহি হনুমান তেল গাইজ আমি গরবা খাবলে হলে অকল হনুমান তেলে খাও এয়া হল এভরিডে নিমখ আমি সদায় সদায় এভরিডে নিমখে খাও এয়া জার এই গাইজ যেতিয়া হনুমানে লঙ্কালে গৈছিলে হেতু তেল খাই গৈছিলে আপুনি খাই চাব লঙ্কা পার কৰিব পাৰিব হাই গাইজ ভাত বনাই হল ও তেনেকে নহব রে ইয়া থাকি পারবে ও জানতে দে থাকি দি কবিতা বাইয়ে আলু কাটি আছে হ্যাঁ গাইজ মহেশ দাদা হাঁহি আছে সঁচাকে আজি বহুত দুখ লগা কথা দেখক জাজিমুখখন আমাৰ অৱস্থা কেনেকুৱা কৰি পেলাইছে ইয়াত বালিখানৰ পৰা আপোনাৰ জাজিমুখখন ইমান ধুনীয়া এটা পৰিৱেশ আছিলে কিন্তু জাজিমুখখন আজি জৰজীৰ্ণ অৱস্থাত হৈ আছে আমাৰ ইয়াত আমি সঁচাকৈ আজি তিয়কবাসী হিচাপে আজি বহুত লজ্জাজিত কাৰণ ইয়াত প্ৰত্যেকটো ডিচেম্বৰ আৰু জানুৱাৰী মাহত ইয়াত বহুত দূৰৰ পৰা পিকনিক খাবলৈ আহে কিন্তু আজি আমি সঁচাকৈ বহুত দুখিত আমি তিয়কবাসী ৰাইজ হিচাপে কিন্তু এনেকুৱা এটা জেগা নাই জাজিমুখত গোটেই বালি খনন চিণ্ডিকেট তো চৰকাৰক আমি অনুৰোধ জনাম যে সেইখনত অকণমান চকু দিয়ক ফৰেষ্ট ডিপাৰ্টমেণ্টক ইতিমধ্যে মাছ ধৰি আছে আপোনালোকে চাওক জাজিমুখৰ মাছ বুলি ক'লে অসমৰ প্ৰতিটো জেগাতে বিখ্যাত যে জাজিমুখৰ মাছ সঁচাকৈ বহুত ভাল টেষ্টি হয় বুলি কয় কিন্তু ৰাতিপুৱা ইয়াত 4:30 বজাতে আহিব লাগে মাছ আনিবলৈ আপোনালোকক দেখুৱাইছোঁ শামুক চাওক আমাৰ মিচিঙৰ প্ৰিয় খাদ্য শামুক সেয়া চাওক মাছ ধৰিছে গাইজ এয়া আমাৰ মাজত আছে এই প্ৰেৰণা এয়া কল্যাণী তেখেতৰ ইউটিউব চেনেলে হয় মই পাছত মোৰ চেনেলত আপলোড কৰিম এইটো ভিডিঅ' তো এতিয়া মই ইয়াত দিছোঁ এয়া চাওক এয়া আমাৰ সেই ছোৱালীবোৰ আমাৰ লগত বহুত সহায় কৰিছিলে আমাৰ কাংকিন কাবাঙত তাকে আমি তেওঁক আঞ্চলিক হিচাপে আজি খানা খাবলৈ আহিছিলোঁ সঁচাকৈ কিন্তু বহুত দুখ লগা জাজিমুখৰ অৱস্থা একদম বৰ বেয়া হৈ আছে এতিয়া মানে আমি মাননীয় অসম চৰকাৰক এটা অনুৰোধ কৰিম যে যেনে তেনে সেই জাজিমুখখন সুৰক্ষা কৰক নাই আমাৰ তিয়কবাসী হিচাপে আমি জাজিমুখখন হেৰুৱাই পেলাম কেনেকুৱা পাইছে আপোনাৰ অনুভৱ ইমানগাল মানুহ আছে আপোনাকে ৰান্ধনি বনাই দিছে মোৰ দুখ লাগিছে বাৰু আমাক খোৱাব নহয় হয় নে খাম আৰু আজি হে গাইজ চাওক আমাৰ চব্জি বনাই মেলি হ'ল আৰু মই খাই আছো পুৰা Okay.
কুকুর এটা আইছিলে হা ইয়াত মানে পেৰো নাই মাংখ দুপিছ মান থৈ দিছিলে কুকুখল লৰে ইয়া পা লৈ গৈ খাইছেগে দেখিছে রে হে ভালে খাই আছে পুরা হেডু সুগর খাই আছে জানে প্লেন কা হবল হ্যালো গাইস দিস ইজ কয়লানি ব্লগ 100 টা ভিডিওৰ পাছত কেটা লাইক 200 টা লাইক 50 টা ভিউজ হৈ গল দিস ইজ বেয়া কথা এই চেনেলটো আনসাবস্ক্রাইব কৰি দিও Guys, amar sabzi banai hoi golaro. Hey, saw deposit dada aro pulue. Namai dise. Okay, photo mai. Etia photo mai long. Pulago, pulo. Guys, khabo hoise aro amar. Hey, saw dish lolu. E phale zina baireo. Namaskar. Guys, bhat khalu aro. Etia hat dhuilo. খালেন না খালো খালো আমি গুটকা কোন খাবলৈ কেনে কা হল বাচ্চা মোদা সিনা খান তো হয় নে পুরা মোদা মো পেটু দেখা দিবা গাইস এ তাও আমার কুফলরে খালে আৰু কেনে কা পালে সাকে বহুত ভাল লাগিলে আজি খানা খাই আজি আমি সাকে গৌৰৱমিত কল্যাণীয়ত্ৰ গাঁৱত আমি আহি খাবলৈ আহিছিলোঁ বৰ ধুনীয়াকে উৎসাহ কৰিছে আমি একচুৱেলি এবোৰ পৰিবেশ পোৱা নাই আজি প্ৰথম পাইছো এৰ ধুনীয়া ছলি চেনেলটো সাবস্ক্রাইব কৰি দিম এ তাও গাইস আমি মানে খাই বৈ এনেকে জানটুয়ে সাফা কৰিছেগে ইয়া দি দিছে গুটেবোৰ গিলাস গিলাস ইয়াত মানে লেতেৰা কৰা নাই আৰু ভাত দিছে কুকুৰে খাব গাইস ইয়াতে আমি বাচন বৰ্তন ধুলো আৰু পেৰণ আৰু মই সেইফালে হাই পেৰ হাই চাওক গোটেইবোৰ তিতি আছে হাত এইফালে ধুবলৈ আহিলোঁ এতিয়া লৈ যামগৈ আৰু এতিয়া হ'ল ধুই হেল্ল' মোৰ চশমাটো হেৰাই থাকিলে গাইছ কোনোবাই পাইছে যদি কৈ দিয়ক না কল্যাণী চেনেলত মোৰ চশমাটো পামগৈ না হে গাইছ আমি এতিয়া যামগৈ আৰু বাই বাই আমি যাও আমি বহুত দূৰ যাব লাগে এই আমি এতিয়া এইকেইটা গেট পাৰ কৰিব বাই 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 খানা আমাৰ এনেকৈ হ'ল এতিয়া মই ঘৰলৈ যাওঁগৈ ঘৰা ঘৰি হৈছে আৰু মানুহবোৰে তো আপোনালোকে কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব মোৰ চেনেলটো কৰি দিব বাই বাই লাভ ইউ অল